মৰমৰ ছাত্ৰ ছাত্ৰীসকল, মই এই ভিডিঅ'ৰ জৰিয়তে ষ্টিলিং এণ্ড এটনমেণ্ট পাৰ্টিৰ টেক্সুৱেল কুৱেশ্যনবোৰৰ উত্তৰ বুজাই দিয়াৰ চেষ্টা কৰিছোঁ। ইয়াৰ আগত এখন ভিডিঅ'ত এক নম্বৰ প্ৰশ্নৰ উত্তৰবিলাক আলোচনা কৰিছিলোঁ, গতিকে ইয়াত মই দুই নম্বৰ প্ৰশ্নৰ পৰা আৰম্ভ কৰিম। চ' দুই নম্বৰ প্ৰশ্নৰ প্ৰথম কুৱেশ্যনটো এ নম্বৰ, হোৱাই এণ্ড হাউ ডিড গান্ধী ষ্টিল গ'ল্ড। এইটো হ'ল প্ৰশ্ন যে কিয় আৰু কেনেকৈ গান্ধীয়ে সোণ চুৰ কৰিছিল। এনচাৰ হ'ব গান্ধী ষ্টল গ'ল্ড টু ক্লিয়াৰ হিজ ব্ৰাদাৰ্ছ ডেট, DEBT, ডেট। হি কাট এ বিট অফ গ'ল্ড ফ্ৰম হিজ ব্ৰাদাৰ্ছ আমলেট। অৰ্থাৎ গান্ধীয়ে তেওঁৰ ভাতৃৰ ঋণ মোকলাবলৈ সোণ চুৰ কৰিছিল আৰু সি তাৰ ভায়েকৰ বাজুৰ পৰা অকণমান সোণ কাটি নিছিল। বি নম্বৰ কুৱেশ্যন, হাউ ডিড গান্ধী ফিল আফটাৰ ষ্টিলিং। গান্ধীয়ে চুৰি কৰাৰ পিছত কেনেকুৱা অনুভৱ কৰিছিল। এনচাৰটো হ'ব গান্ধী ফেল্ট আনবিয়াৰেবল আফটাৰ ষ্টিলিং, হি ৰিজল্ভ নেভাৰ টু ষ্টিল এগেইন। অৰ্থাৎ গান্ধীয়ে চুৰি কৰাৰ পিছত অসহনীয় অনুভৱ কৰিছিল, আকৌ কেতিয়াও চুৰি নকৰিবলৈ সি সিদ্ধান্ত লৈছিল। চি নম্বৰ, হোৱাট ডিড গান্ধীজ ফাদাৰ ডু আফটাৰ ৰিচিভিং দ্য কনফেশ্যন নোট। অৰ্থাৎ স্বীকাৰোক্তিটো পোৱাৰ পিছত দেউতাকে কি কৰিছিল। এনচাৰটো হ'ব আফটাৰ ৰিচিভিং দ্য কনফেশ্যন নোট গান্ধীজ ফাদাৰ ৰেড ইট থ্ৰু এণ্ড টিয়াৰ্ছ কেম আউট অফ হিজ আইজ। আকৌ কৈ দিছোঁ, আফটাৰ ৰিচিভিং দ্য কনফেশ্যন নোট গান্ধীজ ফাদাৰ ৰেড RED ৰেড ইট IT থ্ৰু THROUGH মানে সম্পূৰ্ণৰূপে পঢ়িছিল এণ্ড টিয়াৰ্ছ কেম আউট অফ হিজ আইজ আৰু তেওঁৰ দুচকুৰে চকুলো নিগৰিছিল। হোৱাট ইজ দ্য পিউৰেষ্ট টাইপ অফ ৰিপেণ্টেঞ্চ। ডি নম্বৰ কুৱেশ্যন, হোৱাট ইজ দ্য পিউৰেষ্ট টাইপ অফ ৰিপেণ্টেঞ্চ, আটাইতকৈ শুদ্ধ ধৰণৰ প্ৰায়চিত্ত বা অনুশোচনাটো কি। এ ক্লিন কনফেশ্যন কম্বাইণ্ড উইথ এ প্ৰমিচ নেভাৰ টু কমিট দ্য চিন এগেইন হুৱেন অফাৰ্ড বিফ'ৰ ওৱান হু হেজ দ্য ৰাইট টু ৰিচিভ ইট ইজ দ্য পিউৰেষ্ট টাইপ অফ ৰিপেণ্টেঞ্চ। এটি শুদ্ধ স্বীকাৰোক্তি যেতিয়া অপৰাধ বা পাপ কাৰ্যটো আকৌ কেতিয়াও নকৰাৰ প্ৰতিশ্ৰুতিৰ লগত যোগ কৰা হয়, যেতিয়া সেই ব্যক্তিক এইটো আগবঢ়োৱা হয় বা যাচা হয় যিজনৰ ইয়াক গ্ৰহণ কৰাৰ অধিকাৰ আছে, সেই কাৰ্যটোকেই শুদ্ধ প্ৰায়চিত্ত, আটাইতকৈ শুদ্ধ প্ৰায়চিত্ত বা অনুশোচনা বুলি কোৱা হয়। কুৱেশ্যন নম্বৰ থ্ৰী, হোৱাই ডিড গান্ধী কল দ্য ইনচিডেণ্ট এন অবজেক্ট লেচন ইন অহিংসা। অৰ্থাৎ গান্ধীয়ে ঘটনাটোক কিয় অহিংসাৰ বস্তুনিষ্ঠ পাঠ বুলি কৈছিল। গান্ধী কল্ড দ্য ইনচিডেণ্ট এন অবজেক্ট লেচন ইন অহিংসা ফৰ দ্য ফলোয়িং ৰিজন। হুৱেন দ্য ইনচিডেণ্ট টুক প্লেচ গান্ধী থট ইট ৱাজ অনলি হিজ ফাদাৰ্ছ লাভ, বাট লেটাৰ অন হি আণ্ডাৰষ্টুড দেট ইট ৱাজ মাছ মোৰ দেন দেট, ইট ৱাজ অল এম্ব্ৰেচিং ইন নেচাৰ এণ্ড ইট হেড লিমিটলেছ পাৱাৰ টু ট্ৰেন্সফৰ্ম এভৰিথিং অনলি বাই ইটছ টাচ। আকৌ কৈছোঁ, গান্ধী কল্ড দ্য ইনচিডেণ্ট এন অবজেক্ট লেচন ইন অহিংসা ফৰ দ্য ফলোয়িং ৰিজন। হুৱেন দ্য ইনচিডেণ্ট টুক প্লেচ গান্ধী থট ইট ৱাজ অনলি হিজ ফাদাৰ্ছ লাভ, বাট লেটাৰ অন হি আণ্ডাৰষ্টুড দেট ইট ৱাজ মাছ মোৰ দেন দেট, ইট ৱাজ অল এম্ব্ৰেচিং ইন নেচাৰ এণ্ড ইট হেড লিমিটলেছ পাৱাৰ টু ট্ৰেন্সফৰ্ম এভৰিথিং অনলি বাই ইটছ টাচ। অৰ্থাৎ গান্ধীজীয়ে ঘটনাটোক অহিংসাৰ এক বস্তুনিষ্ঠ পাঠ বুলি কৈছিল তলত উল্লেখ কৰা কাৰণত। যেতিয়া ঘটনাটো ঘটিছিল সেই সময়ত গান্ধীয়ে ভাবিছিল যে সেয়া আছিল তেখেতৰ পিতৃৰ প্ৰেম, নিজৰ পুত্ৰৰ প্ৰতি পিতৃপ্ৰেম। কিন্তু পিছত বুজি পাইছিল যে এয়া তাতকৈ বহুত বেছি কিবা আছিল।
ইয়া সকলো বস্তু সাঙুৰি লোৱা ধৰণৰ আছিল, অল এম্ব্ৰেচিং ইন নেচাৰ, আৰু মাথো ইয়াৰ স্পৰ্শৰ দ্বাৰাই প্ৰত্যেকটো বস্তু সলাই দিব পৰা অসীম ক্ষমতা আছিল। সেইকাৰণে গান্ধীয়ে ইয়াক অবজেক্ট লেছন ইন অহিংসা বুলি কৈছে। কুৱেশ্যন নম্বৰ ফ'ৰ, হোৱাট কোৱালিটিজ অফ গান্ধীজ কেৰেক্টাৰ আৰ ৰিফ্লেক্টেড ইন দিছ লেছন, অৰ্থাৎ গান্ধীৰ চৰিত্ৰৰ কি কি গুণ এই পাঠটিত প্ৰতিফলিত হৈছে? এনচাৰটো হ'ব এনেধৰণৰ, দ্য লেছন নেৰেটছ এন ইনচিডেণ্ট অৱ গান্ধীজ চাইল্ডহুড, ইট শ্ব'জ হিজ চাইল্ডিছ উইকেডনেছ, বাট এট দ্য চেম টাইম ইট শ্ব'জ দ্য পিউৰিটি অৱ গান্ধীজ হাৰ্ট। He was sincere in his heart, so he felt unbearable. His clean confession shows his courage as well as respectfulness to his father. His love of the ideals of truth and non-violence is also reflected in the lesson. Partit Gandhir loyalty color eti ghatona barnana kora hoise. এইটোৱে তেওঁৰ লৰামতীয়া দুষ্টামী বা দুষ্টালী দেখুৱাইছে, কিন্তু একে সময়তে গান্ধীৰ অন্তৰৰ পবিত্ৰতাও দেখুৱাইছে। তেওঁৰ অন্তৰত সততা আছিল, সততা আছিল, চিনচিয়াৰিটি আছিল, আৰু সেইকাৰণেই সি অসহনীয়তা অনুভৱ কৰিছিল চুৰ কৰাৰ পিছত। তেখেতৰ শুদ্ধ স্বীকাৰোক্তিয়ে সাহস আৰু পিতৃৰ প্ৰতি শ্ৰদ্ধাভাজনতা দেখুৱায়। তেখেতৰ সত্য আৰু অহিংসাৰ প্ৰতি থকা ভালপোৱাও এই পাঠটিত প্ৰতিফলিত হৈছে। থেংক ইউ।